ৱেলকাম টু মাই চেনেল। পুনৰবাৰ আপোনালোকক মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ আৰু আজি পুনৰ এটি ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। হয়, আপোনালোকে ইয়াত দেখিছে মই লৈছোঁ আজি লোকেল মুৰ্গী বনাবলৈ। আজি মই আপোনালোকক অতি সহজতে কুকাৰত কেনেদৰে লোকেল মুৰ্গীৰ আঞ্জা বনাব পাৰি তাকে দেখাম। আৰু আজি মই মুৰ্গীটো বনাম অমিতা আৰু আলুৰ সৈতে। তো তাৰ বাবে মই এয়া দেখাই দিছোঁ আপোনালোকক। মই এটা পিঁয়াজ মিডিয়াম সাইজৰ এটাই লৈছোঁ। পিঁয়াজ মই মিহিকৈ কাটি লৈছোঁ আৰু জলকীয়া 3টা মই ফালি লৈছোঁ। লগত আছে এয়া অমিতা আৰু আলু মই কাটি লৈছোঁ আৰু আদা নহৰু মই থেতেলি লৈছোঁ। চ' এতিয়া বলকচোন আৰম্ভ কৰি দিওঁ। হয়, এয়া কুকাৰখন মই গৰম হ'বলৈ দিলোঁ। কুকাৰ গৰম হোৱাত মই তাত তেল দি দিলোঁ আৰু তেল বহুত বেছিও দিয়া নাই, একদম জোখত অলপমান দিছোঁ। তেলখিনি দেখিছে ধুনীয়াকৈ গৰম হৈ গ'ল আৰু এতিয়া মই ইয়াতে 2টা তেজপাত দি দিছোঁ। তেজপাত 2টা ধুনীয়াকৈ ফুটাত মই তাতে কাটি ৰখা এটা মিডিয়াম সাইজৰ পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি মই ভালদৰে ভাজিবলৈ অপেক্ষা কৰিম আৰু ৰংটো সলনি হ'বলৈ দিম। লগে লগে তাৰ লগতে মই জলকীয়া 2টা ফালি লোৱা দি দিছোঁ আৰু মই একেলগে মই কেইবাটাও জলকীয়া দি দিয়া নাই, কিয়নো মই পাছত আকৌ গোটা জলকীয়া দিম। কিয়নো প্ৰথমতে জ্বলাটো যদি দি দিওঁ বেছি জ্বলা হৈ যাব বুলি অনুমান হয়। তো এতিয়া মই আদা নহৰু অলপ থেতেলি ৰ'ব, এয়া লং ইলাচি মই দিয়া নাছিলোঁ, মই সেইখিনি তেলত অলপ দি দিলোঁ। আৰু এতিয়া মই যে খুন্দি ৰাখিছিলোঁ আদা নহৰু সেইখিনি ইয়াতে দি দিম। মই থেতেলি লৈছোঁ, খুন্দনাত খুন্দি লৈছোঁ, মই একদম গ্ৰাইণ্ড কৰা নাই, দেখিছে এনেকৈ। হয়, এতিয়া মই এইখিনি ইয়াতে দি দিলোঁ আৰু এইখিনিকো মই ভালদৰে ভাজি ল'ম। তো মই অতি সহজে আজি দেখাবলৈ গৈ আছোঁ একদম কুকাৰত কেনেকৈ সহজতে আপোনালোকে বনাব পাৰে লোকেল মুৰ্গীৰ জোল বা লোকেল মুৰ্গীৰ আঞ্জাকণ। চ' তাকে দেখাবলৈ গৈ আছোঁ, একেবাৰে অতি সহজ মানে। হয়, এতিয়া মই এটা কি কৰিছোঁ যে মই আদা নহৰু যিটো খুন্দনাত খুন্দিছিলোঁ তাতে মই কি কৰোঁ, এচামুচ জিৰা ল'লোঁ আৰু মই আচলতে ভালকৈ দেখুওৱা নহ'ল সেইটো। আৰু এয়া লৈছোঁ ধনিয়া 1 চামুচ আৰু কি লগ দেখাই আছোঁ। এয়া জিৰা জালুকৰ গুড়া আধা চামুচতকৈ কম, 1/4 বুলি ক'ব পাৰি। আৰু হালধি লৈছোঁ যিমান প্ৰয়োজন। আৰু নেক্সট মই কি লৈছোঁ, অলপমান ৰঙা জলকীয়া লৈছোঁ, এই আধা চামুচ মই ৰঙা জলকীয়া লৈছোঁ। সেইখিনি মই একেলগে খুন্দনাটোতে লৈ লৈছোঁ। আৰু এতিয়া মই সেইখিনিক কি কৰি আৰু অকণমান ধনিয়াৰ প্ৰয়োজন অনুভৱ কৰিলোঁ, সেইকাৰণে ধনিয়া অলপ লৈ ল'লোঁ। আকৌ মই সেইখিনি পানীৰ লগত সেইখিনি গুলি ল'ম। পানীৰ লগত গুলি পেলাই মই এটা পেষ্ট নিচিনা বনাই ল'ম। আৰু এই মছলাখিনি মই আজি ডাইৰেক্ট তেলত নিদি এনেকৈ কৰি ল'লোঁ। এনেকুৱা এটা বেলেগ টেষ্ট আহে আৰু মছলাখিনি এনেকৈ জ্বলি নাযায়। তো এইখিনি মই অলপ পানী বেছিকৈ দি ভালদৰে একদম এটা গুলগুলীয়া এটা পেষ্ট বনাই ল'লোঁ। আৰু দেখিছে এইখিনি মই সেই পিঁয়াজ আদা নহৰু তাৰ লগতে এইখিনি মিলাই দিলোঁ আৰু এইখিনি মই ধুনীয়াকৈ এতিয়া ভাজি ল'ম। এতিয়া এই মছলাখিনি জ্বলাৰ কোনো সন্দেহেই নাই তাৰমানে। আৰু এনেকুৱা লাগিব যেন আপুনি পেষ্ট বনাই লৈছে, মানে যেনেকৈ পটাত পিচি লোৱা হয় ঠিক তেনেধৰণৰ এটা অনুভৱ হ'ব। হয়, এইখিনি মই এতিয়া আকৌ ভালদৰে ভাজি ল'ম। মই জুইটো কমাই থৈছিলোঁ, এতিয়া মই জুইটো বঢ়াই ল'ব পাৰোঁ, কিয়নো মই এতিয়া কণ্টিনিউ হাতেৰে লাৰি গৈ আছোঁ। তো এনেকৈ ভাজি লৈ এতিয়া যেতিয়া মছলাখিনি ভাজা হৈ গ'ল, তো মই এতিয়া ইয়াতে লাহে লাহে মাংসখিনি দিবলৈ পাৰিম। আৰু এনেকৈ মই এতিয়া মাংসখিনি ইয়াতে দি দিম। লোকেল মুৰ্গী এনেকুৱা ধুনীয়াকৈ কাটি লোৱা, তো মাংসখিনি দি দিলোঁ আৰু মাংসখিনি মই এনেকৈ ভালদৰে ভাজি ল'ম। আৰু মই ভিডিঅ' দি আছোঁ, আপোনালোকে যিসকলে চাইছে বহুত বহুত ধন্যবাদ। আৰু ইয়াৰ লগতে কৈ থওঁ, আজি যদি আপুনি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো চাই আছে, প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি দিব, যাতে মই দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকে। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিবলৈ নাপাহৰিব। আৰু এয়া দেখিছে মাংসখিনি প্ৰথম ভাজাৰ পাছত মই নেক্সট আলু আৰু অমিতা যিখিনি মই কাটি ৰাখিছিলোঁ সেইখিনিও মই একেবাৰে কুকাৰত দি দিছোঁ। আৰু এতিয়া মই সেইখিনিকো পুনৰ ধুনীয়াকৈ লৰাই ভাজি গৈ আছোঁ।
প্ৰথমতে কুকাৰতে মই মাংসখিনি ভালদৰে ভাজিবলৈ যত্ন কৰিম। আৰু এয়া দেখিছে মই 3টা গোটা জলকীয়া দি দিছোঁ। মই এই জলকীয়াকেইটা ফালি ওলোৱা নাই, একো কৰি লোৱা, ডাইৰেক্ট গোটাই গোটাই দি দিছোঁ। আৰু মাংসখিনি এনেকৈ মই কিছু সময় কুকাৰতে ভাজি ল'ম। এনেকৈ ভাজি মই অলপ ঢাকন লগাই দিম, পূৰা একদম ঢাকি নিদিওঁ, এনেকৈ ঢাকন লগাই দিম, আকৌ ঢাকন উঠাম, আকৌ লৰাই দিম, আকৌ ঢাকন উঠাম। এনেকৈ মই কিছু সময় মাংসখিনি ধুনীয়াকৈ ভাজি ল'ম। এনেকৈ কিছু সময় ভাজি মই এতিয়া ইয়াতে নিমখটো দি দিম। নিমখ মই এতিয়াহে দিবলৈ ওলাইছোঁ, আৰু নিমখটো আন্দাজমতে মই একেবাৰে দি দিছোঁ। যিমান মই পানী দিম মই অনুমান এটা কৰি মই নিমখটো দি পুনৰ এনেকৈ লৰাই লৰাই ভাজি গৈ আছোঁ। আৰু ভাজিছোঁ ঢাকিছোঁ, ভাজিছোঁ ঢাকিছোঁ, তেনেকৈ। আৰু মাজতে মই এই নহৰু কেইটামান দি দিওঁ। আপোনালোকে প্ৰায় দেখিছে মই নহৰু দুটামান দি দিওঁ, ভাল পাওঁ। তো মই এনেকৈ নহৰু দুটামান দি দিছোঁ, আৰু পুনৰ এনেকৈ ধুনীয়াকৈ ভাজি ভাজি মাংসখিনি গৈ আছোঁ। আৰু দেখিছে মাংসখিনি ধুনীয়াকৈ ভাজি আহিছে, অলপ অলপ লাগিও ধৰিছে। আৰু এয়া গম পাব যে এতিয়া মাংসখিনি ভাজা হৈছে, আৰু আমি এতিয়া লাহেকৈ ইয়াত পানী দিবলৈ সক্ষম হ'ম। এয়া চাওক, আৰু এবাৰ মই ঢাকি পেলাই এনেকৈ দেখাই দিছোঁ আপোনালোকক। এয়া দেখিছেনে, ধুনীয়াকৈ মাংসখিনি ভাজ খাইছে। অমিতা, আলু গোটেইখিনি ধুনীয়াকৈ সিজি যাব। খালি অকণমান সময় ধৈৰ্য ধৰি ধুনীয়াকৈ ভাজি গৈ থাকিলে হ'ল। বাকী পাছত নিজেই সিজাৰ কামখিনি কৰি ল'ব, যিহেতু আমি কুকাৰত বনাই আছোঁ মানে। ত' এতিয়া মই কি কৰিছিলোঁ, অলপমান গৰম পানী উতলাই লৈছিলোঁ চচপেন এটাত। মই এতিয়া মাংসখিনি ভাজা হৈছে যিহেতু, এতিয়া মই ইয়াতে যিমানকণ মোক জোল লাগে সেই অনুপাতে মই পানীটো দি ল'ম। আৰু দি পেলাই সেইটো মই লাহেকৈ কুকাৰৰ ঢাকনিখন লগাই তাক মই চিটি আহিবলৈ অপেক্ষা কৰিম। এয়া মই এতিয়া ভালদৰে লৰাই দিছোঁ। তলত অলপ যদি লাগি চাগি ধৰিছে, সেই মছলাখিনি ৰুকি পাকি দিছোঁ, আৰু পানীটো দি পেলাই অলপ লৰাই দিছোঁ। আৰু এই কুকাৰৰ ঢাকনি লগাই মই ইয়াক মিডিয়াম ফ্লেমত দুটামান চিটি মাৰালৈকে অপেক্ষা কৰিম। আৰু মই প্ৰায় 3টামান চিটি মাৰাই দিলোঁ। আৰু চিকেনটো আপোনালোকে যেনেকুৱা হয়, চিকেনটো যদি অলপ টান যেন অনুভৱ হয় বেছিকৈ চিটি মাৰিব, আৰু যদি দেখে যে ঠিকে আছে তেতিয়া 2টা বা 3টা মাৰিলেই হৈ গ'ল। আৰু এয়া দেখিলে মোৰ চিটি মাৰাৰ পাছত চিকেনটো কেনেধৰণৰ হ'ব ধৰিছে। এয়া চাওকচোন, এবাৰ দেখাই দিছোঁ আপোনালোকৰ ওচৰৰ পৰা। হয়, এয়া মোৰ গোটেই ধুনীয়াকৈ মছলাখিনি এবজৰ্ব হৈ গৈছে, চিকেনত সোমাই গৈছে, আৰু চিকেনখিনিও বিৰাট ধুনীয়াকৈ সিজি গৈছে। লগতে অমিতা, জলকীয়া সকলো যিখিনি মিনিমাম মই মছলা দিছোঁ সেই মছলাখিনি ধুনীয়াকৈ সোমাই গৈছে। আৰু অমিতা দেখিছে সেয়া, আৰু মাংসটো বিৰাট ধুনীয়াকৈ গলি গৈছে। এইটো মানে সকলোৱে খাবলৈ সুবিধা পাব, বাচ্চাবোৰেও খাই ভাল পাব। আৰু এয়া বাছ, এইখিনি আছিলে প্ৰচেছ, কুকাৰত কেনেকৈ ইজিলি আমি চিকেন বনাই খাব পাৰোঁ। এইটো অতি ইজি উপায়। আৰু লাষ্টত মই কি কৰিছোঁ, 2টা নৰসিংহৰ এনেকুৱা পাত দি দিলোঁ, কেৱল এটা গোন্ধ অহাৰ বাবে। অলপ সময় ঢাকি ৰাখিলোঁ মই। আৰু এয়া চাওকচোন, চিকেনটো মই এনেই অকণমান লাৰি দিছোঁ। চাওক ইমান চফ্ট ধুনীয়াকৈ হৈ গৈছে, দেখিছে। কুকাৰত বনালে এইটো মানে বিৰাট সুবিধা। প্ৰথমতে সেইকাৰণে মই ভাজি লৈছোঁ, যাতে কেঁচা কেঁচা অনুভৱ নহয়। সেইকাৰণে অলপ ভাজি লোৱাৰ পাছত চিটি মাৰাই দিছোঁ, ধুনীয়াকৈ মাংসটো সিজি গৈছে। আৰু বাছ, এনেকৈ আমাৰ কুকাৰত অমিতাৰ সৈতে চিকেন ৰেডি হৈ গ'ল। আহকচোন এতিয়া প্লেটিং কৰোঁ। আৰু এনেকৈ আমাৰ লোকেল চিকেনৰ ৰেচিপি তৈয়াৰ হৈ গ'ল। আৰু এনেকৈ এদিন ট্ৰাই কৰি চাবচোন।
ভাল লাগিলে মোক নিশ্চয় জনাব আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।